ল'ৰা ছোৱালীয়ে কলডিল খাবলৈ আমনি পায় নেকি বা নাখাওঁ বুলি কয় নেকি তেতিয়াহ'লে এনেকৈ কলডিল বনাই দিয়ক আৰু সিহঁতে নোখোৱাৰ প্ৰশ্নই নাই কলডিল নোখোৱা ল'ৰা ছোৱালীয়েও খুজি খুজি খাব গ্ৰেভিটো ইমান যে সোৱাদ হয় কলডিলৰ সৈতে যদি লোকেল চিকেন এনেকৈ বনোৱা হয় হেল্ল' এভ্ৰি ওৱান ৱেলকাম টু মাই চেনেল মোৰ পিৰেচন এইয়া কলডিল লৈ লৈছোঁ আজি বনাব লওঁ কলডিলৰ সৈতে লোকেল মুৰ্গী জোল অকণমান বতৰটো পিছে ঠাণ্ডা পৰিছে কলডিল আনি থোৱা আছিলে আৰু লগতে লোকেল মুৰ্গীও আছিলে ভাবিলোঁ লগতে বনাওঁ আহকচোন আজি তাৰ সোৱাদ অকণমান লওঁ এতিয়া কলডিলটো এয়া মই কাটি ল'ম প্ৰথমে লোকেল মুৰ্গীখিনি মেৰিনেট কৰি লওঁ অকণমান যিহেতু টান হয় নিমখ হালধি আৰু এয়া মাষ্টাৰ্ড অইল মিঠাতেল দি সানি লওঁ ল'ৰা ছোৱালীয়ে পিছে ব্ৰইলাৰ চিকেনহে বহুত বেছি ভাল পায় মোৰ কথাটো হয়নে নহয় বাৰু জনাবচোন যিহেতু মোৰ ল'ৰাৰ আগতে সেই কথাটো আছিলে কিন্তু লাহে লাহে তাক মই সেয়া লোকেল চিকেন ভাল লগা কৰিবলৈ লৈছোঁ লগতে এয়া লৈ লৈছোঁ মাংসখিনি মেৰিনেট কৰাৰ পিছত জালুক কেঁচামুচ ধনিয়া গুটি জিৰা লং ইলাচি ডালচেনি দি পানী অকণমানত এনেকৈ মছলাখিনি প্ৰথমতে তিয়াই লৈছোঁ মচলা এয়াই আৰু দেই তাৰপিছতে এতিয়া কলডিলটো গুচাই লওঁ কলডিলৰ সেই যিখিনি ফুলখিনি সেইখিনি পিছে খাবলৈ খুব ভাল লাগে বৰ কৰি সেইখিনি মই এক্সট্ৰাকৈ সেইকাৰণে ৰাখি দিছোঁ আৰু যিখিনি অকণমান টান বাকলি সেইখিনিও পাৰিলে পেলাই দিব নালাগে মই এটা ভিডিঅ' ইয়াতে দিয়া আছে দেই মোৰ চেনেলত আপোনালোকে ইচ্ছা কৰিলে চাব পাৰে কলডিলৰ বাকলিৰ পৰা কেনেকৈ বনাব পাৰি খুব খাবলৈ টেষ্টিও হয় আৰু সেই ভিডিঅ'টোত আপোনালোকে বহুত মৰম দিছিলে চাব পাৰে যিসকলে চোৱা নাই এতিয়া কলডিলটো গোটেই টুকুৰা নিদিওঁ এফালহে দিম এটা বাউলত পানীত অকণমান নিমখ দি লৈছোঁ যাতে কাটোতে সুবিধা হয় কলা পৰি নাযায় ভীমকলৰ কলডিল বা মনোৱা কালৰ কলডিল হ'লে তেনেকুৱা একো নহয় আৰু এয়া মই এখন চপাৰবোৰ্ড পাতি লৈছোঁ মই কলডিল সততে এনেকৈ কাটো মই আচলতে ঠাহি কাটিবলৈ অকণমান অসুবিধা পাওঁ সকলোৰে সুবিধা নহয়নে আপোনালোকে যেনেকৈ সুবিধা হয় যিমান পাৰি মিহিকৈহে কৰিব লাগে কৰি ল'লে হ'ল আৰু এনেকৈ পানীত দি দি যাম এনেকৈ অকণমান মই বেছি সুবিধা পাওঁ আৰু এইখিনিতে আপোনালোকক অশেষ ধন্যবাদ জনাইছোঁ যিসকলে মোৰ ভিডিঅ'বোৰ চাই মোক লাইক কমেণ্ট কৰি সহযোগিতা কৰি আহিছে নিশ্চয় আজিও আপোনালোকৰ পৰা মই এটা লাইক আৰু কমেণ্ট পাম আৰু এয়া কলডিলখিনি কাটি ললোঁ মিহিকৈ এতিয়া মই এখন পেন এতিয়া কেছত দি দিলোঁ পেন নহয় একচুৱেলি এইখন এখন কেৰাহীৰ নিচিনা সান্দি হয় এটা খুব ভাল এইটো ৱেইট থকা একদম হেভি বনাবলৈ যে বৰ ভাল হয় মই নতুনকৈ আনি লৈছোঁ যদি আপোনালোকক লাগে লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম দেই আৰু এতিয়া তাতে মাষ্টাৰ্ড অইল দি লৈছোঁ এতিয়া যিখিনি তেলখিনি গৰম হ'ম মানে এয়া মছলাখিনি বটি লওঁ তাৰ কাৰণে মিক্সি জাৰটোত দিলোঁ নহৰু আদা আৰু লগতে সেই যিখিনি যে তিয়াই থৈছিলোঁ সেইখিনিও দিম আৰু জলকীয়া দুটা দি দিছোঁ আৰু সৰু ল'ৰা ছোৱালী যদি বেছি সৰু ল'ৰা ছোৱালী হয় আপোনালোকে কলডিল খুৱাবলৈ লয় তেতিয়া জালুক যিহেতু দিয়াই আছে জলকীয়াকেইটা স্কিপ কৰি দিব নিদিব আৰু পানী অকণমান দি লৈ সেইটো এটা পেষ্ট কৰি ল'ম আৰু ইফালে তেল গৰম হ'ল তাতে তেজপাত ফুটিবলৈ দিলোঁ শুকান জলকীয়া এয়া আকৌ মোৰ ঘৰত শুকোৱা দেই মই বজাৰৰ শুকান জলকীয়া নিকিনোৱে ঘৰৰ কাৰণেহে ইয়াতে দি দিছোঁ দি দিলোঁ তাৰপিছতে কাটি লোৱা পিঁয়াজ আছিলে সেয়া দিলোঁ দি লৈ এতিয়া অকণমান সময় ৰঙচুৱা হোৱাকৈ মিডিয়াম ফ্লেমত ভাজিম এই সান্দিটোত বনাবলৈ বহুত বেছি ভাল হয় আৰু এতিয়া ইয়াতে দি দিলোঁ চিকেনখিনি মেৰিনেট কৰি থোৱা চিকেনখিনিত যিহেতু নিমখ হালধি খুব ধুনীয়াকৈ দিয়া হৈছে অলপহে এতিয়া পিছত দিলেই হ'ব যদিহে আপোনালোকে আগতীয়াকৈ মেৰিনেট নকৰে তেতিয়া নিমখ হালধিটো নিজৰ হিচাপত দিব দেই কলডিল যিহেতু স্বাস্থ্যৰ কাৰণে বহুত উপকাৰী ল'ৰা ছোৱালীয়ে কিন্তু প্ৰায়ে নাখাওঁ বুলি কয় আৰু সেইখিনি অকণমান সময় ঢাকি দিলোঁ হ'বলৈ আৰু ইফালে মছলাখিনি বটি ল'লোঁ এয়া চাওক মছলাখিনি ধুনীয়াকৈ পেষ্ট হৈ গ'ল আমাৰ ঘৰুৱা মছলা হ'লে সোৱাদ সুকীয়া হয় খাবলৈ পেকেটৰ মছলাৰ সেই জুতিটো নাথাকে সেইকাৰণে মই গোটা মছলাই বটি লওঁ এয়া চাওক মাংসখিনিৰ পৰা অইল ওলাই আধা সিজি গ'ল আৰু এতিয়া ইয়াতে সেই মছলাখিনি আদা নহৰু যিহেতু আছিলে প্ৰথমতে দি দিছোঁ তাৰপিছত হালধি অকণমান আৰু নিমখ অকণমান কৈছিলোঁ নহয় মাংস যিহেতু আগতেই মেৰিনেট কৰি থৈ আছিলে বহুত বেছি মই দিয়া নাই এতিয়া ভালকৈ লৰাই এইখিনি এটা ঢাকোন আকৌ দি দিম যাতে সেই যিখিনি জিৰা ধনিয়া মই তিয়াই থৈছিলোঁ ভজা নহয় সেইখিনিও তাৰো মানে মচালা আৰু কেঁচা ভাপটো যাতে গুচি যায় আদা নহৰুলৈকে এতিয়া এবাৰ চাওক চাওঁতে আপোনালোকে বুজি পাব যে ভালকৈ সিজিছে এতিয়া তাতে আলু এটা দি দিলোঁ সেইটো অপচনেল যিসকলে আলু নাখাই নিদিব বিশেষকৈ ল'ৰা ছোৱালীয়েটো খায়েই বাৰু আৰু কেঁচা জলকীয়া দুটা তাত দি দিলোঁ আৰু ইয়াতে দি দিছোঁ কাটি লোৱা সেই কলডিলখিনি আৰু ফ্লেমটো ল' টু মিডিয়াম কৰি বনালে কি হয় কলডিলখিনি একেবাৰে ধুনীয়াকৈ সিজি যায় এক্সট্ৰাকৈ বইল কৰি থকা দৰকাৰ নাই আচলতে কি হয় বস্তুবিলাক এবাৰতে যদি বনোৱা হয় তাৰ সোৱাদটো সুকীয়া হয় বইল কৰি আকৌ দিলেও বেলেগ হয় এবাৰ লৰাই দিলোঁ দি এইখিনি ঢাকি দিলোঁ এতিয়া চাওক ইয়াৰ পৰা কলডিলখিনি প্ৰায় নোহোৱা নিচিনা হৈ গৈছে মানে ভালকৈ সিজিছে ইয়াতে কণ বিলাহী কেইটামান দি দিলোঁ আপোনালোকে যদি ডাঙৰ বিলাহী দিব খোজে দিব পাৰে কণবিলাহী মোৰ ঘৰত এভেইলেবল হৈ আছে আৰু মই কণবিলাহী খাই খুব বেছি ভালেই পাওঁ এবাৰ ঢাকি দিলোঁ বিলাহী দিয়াৰ পিছত এয়া চাওক এতিয়া ইয়াতে পানী অলপ দি দিম যাতে খুব ভালকৈ উতল এটা আহিবলৈ দিব পাৰি বনাবলৈ তেনেই সহজ প্ৰায় পাৰ মাংস আৰু লোকেল মুৰ্গীৰ লগত একেই মানে পাৰ মাংস যেনেকৈ কলডিলৰ লগত বনোৱা হয় একেই আৰু এতিয়া এয়া এটা ঢাকোন দিয়াৰ পিছত পানী দিয়াৰ পিছত এয়া অৱস্থা ইমান ধুনীয়া হৈ গ'ল ৰুটি ভাত যিহৰ সৈতে খাব খোজে গ্ৰেভিটো ল'ৰা ছোৱালীয়ে আঙুলি চেলেকি খাব আৰু এয়া মোৰ ৰেডি হৈ গ'ল দেখিছেনে দেখিলেই গম পাব যে খাবলৈ খুব বে সুস্বাদু হৈছে আৰু এটা বাউলত বাঢ়ি লৈ এতিয়া খোৱাৰহে কথা আশা কৰোঁ ৰেচিপিটো ভাল লাগিব ভাল লাগিলে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিলৈ আহোঁ দেই